পথ পরিবহন আৰু ঘাইপথ মন্ত্রী নীতিন গাডকাৰীয়ে বিত্ত মন্ত্রী নির্মলা সীতারমনক জীবন আৰু চিকিৎসা বীমাৰ প্ৰিমিয়ামৰ 18% সামগ্ৰী আৰু সেৱা কৰ চমুকৈ জিএছটি প্ৰত্যাহাৰ কৰিবলৈ অনুৰোধ জনাইছে বিত্ত মন্ত্রীলৈ মন্ত্রী নীতিন গাডকাৰীয়ে পত্র লিখি জীবন বীমাৰ প্ৰিমিয়ামৰ ওপৰত জিএছটি আৰোপ কৰাটো জীৱনৰ অনিশ্চয়তাৰ ওপৰত কৰ আৰোপ কৰাৰ সমান বুলি উল্লেখ কৰিছে লগতে পৰিয়ালটো সুৰক্ষা দিবলৈ জীৱনৰ অনিশ্চয়তাৰ বিপদ সামৰি লোৱা ব্যক্তিজনক কৰ আৰোপ কৰা উচিত নহয় বুলি কয় মন্ত্ৰীগৰাকীয়ে ইপিনে শীঘ্ৰে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমনক জীৱন আৰু চিকিৎসা বীমাৰ প্ৰিমিয়ামৰ ওপৰত যি কৰ আৰোপ কৰিছে সেয়া সাধাৰণ নাগৰিকৰ সপক্ষে অগ্ৰাধিকাৰ ভিত্তিত বিবেচনা কৰিবলৈ আহ্বান জনাইছে মন্ত্ৰী নীতিন গাডকাৰীয়ে এবাৰ বিহাৰত এক হিহৰণকাৰী ঘটনা সংঘটিত হৈছে পাঁচ বৰ্ষীয় স্কুলীয়া ছাত্ৰৰ গুলীত মৃত্যু আন এজন ছাত্ৰৰ বেগত বন্দুক লৈ স্কুললৈ গৈছিল কণমানিটি বিহাৰৰ ত্ৰিবেণীগঞ্জত সংঘটিত হৈছে এই ঘটনা ছেইণ্ট জন প্ৰাইভেট স্কুলৰ ছাত্ৰই সংঘটিত কৰে ঘটনাটো নাৰ্চাৰীত অধ্যয়নৰত আছিল ছাত্ৰজন তৃতীয় শ্ৰেণীৰ 10 বৰ্ষীয় ছাত্ৰলৈ চলাই গুলী গুলীৰে বাওঁ হাতত আঘাত পায় 10 বৰ্ষীয় ছাত্ৰজনে ততাতৈয়াকৈ ত্ৰিবেণীগঞ্জ হস্পিটেলত ভৰ্তি কৰোৱা হয় ছাত্ৰজনক এই ঘটনাৰ পাছতে অভিযুক্ত ছাত্ৰক লৈ পলায়ন কৰে পিতৃয়ে স্কুললৈ দুয়োজন ছাত্ৰৰ অভিভাৱকক মাতিছিল কৰ্তৃপক্ষই এই ঘটনাক লৈ আলোচনা চলি থাকোঁতেই পলায়ন কৰে ছাত্ৰসহ পিতৃয়ে ইয়াৰ পাছতে স্কুল লণ্ডভণ্ড কৰে আহত ছাত্ৰৰ পৰিয়ালে কিন্তু এক অতি ভয়ংকৰ ঘটনা সংঘটিত হৈছে বিহাৰত 5 বছৰীয়া এজন স্কুলীয়া ছাত্ৰই বেগত এটা পিষ্টল লৈ গৈছিল আৰু সেই পিষ্টলটোৰে আন এজন তেওঁতকৈ ডাঙৰ ছাত্ৰক গুলিয়ালে সেই ছাত্ৰজনে আৰু তাৰপাছত পিতৃয়ে আহি যি কাণ্ড সংঘটিত কৰিলে পিতৃয়ে সেই শিশু ছাত্ৰটিৰ বিচাৰৰ বাবে নৰৈ বা শিশু ছাত্ৰটিৰ মানসিক অৱস্থাৰ কোনো ধৰণৰ তথ্য পাতি সংগ্ৰহ নকৰাকৈ কেৱল শিশুটিক লৈ তাৰ পৰা পিষ্টলটো লৈ বেগটো লৈ পলায়নহে কৰিলে বাইকত পলায়ন কৰা বুলি খবৰ আহিছে এতিয়া ক'ত পলাল আৰক্ষীয়েও বিচাৰি পোৱা নাই কিন্তু পিতৃয়ে সেই কণমানিটোক লৈ তাৰ পৰা পলায়ন কৰে আৰু তাৰপাছতে হাহাকাৰ লাগিছে আৰক্ষী মোতায়ন কৰা হৈছে কিন্তু ইতিমধ্যে ঘটনাটো সংঘটিত হৈ গ'ল অতি শিহৰণকাৰী আৰু ভয়ংকৰ ঘটনা সংঘটিত হৈছে বিহাৰত ঠিঙৰ বাঘ ধৰিবলৈ বন বিভাগৰ নতুন কৌশল শিমলু গছত উঠি এইবাৰ বাঘ ধৰিব নগাঁও বন বিভাগে পেণ্ডেলৰ বাঁহ আনি জখলা সাজু কৰিছে বন বিভাগে জখলাৰে গছত উঠি বাঘ ধৰা অভিযান চলাব তাৰেই তৎপৰতা আজি দিনৰ ভাগত দেখা গ'ল শিমলু গছত উঠি বন বিভাগে বাঘটো কৰিব ট্ৰেংকুলাইজ সুন্দৰবন নেনিতাল মেঘালয়ৰ পৰা বিশেষজ্ঞ আনিও বিফল হোৱা বন বিভাগৰ এই কৌশল এতিয়া কিমান কামত দিয়ে সেয়া হ'ব লক্ষণীয় এটা ঢেকীয়াপতীয়া বাঘ আৰু সেই বাঘটোৱে এতিয়াও বিচৰণ কৰি আছে ঢিঙৰ এই অঞ্চলটোত কিন্তু আজি বহুদিন পাৰ হৈ গ'ল বাঘটোক হাজাৰ কৌশল অৱলম্বন কৰিও পিঞ্জৰাবদ্ধ কৰিবলৈ সক্ষম হোৱা নাই বা ট্ৰেংকুলাইজ কৰিবলৈ সক্ষম হোৱা নাই মাজতে মাছ ধৰা জালো পাতিছিল সেই জালেও কামত নিদিলে তাৰপাছতো নতুন নতুন কৌশল অৱলম্বন কৰিছিল শ্বিলঙৰ বিশেষজ্ঞ আহিল সুন্দৰবনৰ বিশেষজ্ঞ আহিল নেনিতালৰ বিশেষজ্ঞ আহিল কিন্তু সকলো ফুটুকাৰ ফেন হৈ পৰিল কোনো বিশেষজ্ঞই তাত কোনো ধৰণৰ একো বিশেষ কৰিব নোৱাৰিলে বাঘটোক পিঞ্জৰাবদ্ধটো কৰাটো বাদেই আনকি বাঘটোক ট্ৰেংকুলাইজ কৰিবলৈও চেষ্টা কৰিব নোৱাৰিলে বা কৰিছিল যদিও সকলো চেষ্টাই বিফল হৈছিল আৰু এতিয়া নতুন কৌশল অৱলম্বন কৰা হৈছে এই কৌশলত এইবাৰ বাঘটো ধৰিব পাৰেনে নোৱাৰে সেয়া হ'ব লক্ষণীয় আজি আমি ৰাতিপুৱা 7টা বজাত এজন মহাপ্ৰতিনিধি মুকলি কেউ চাইডে ধান খেতি চেতি আছে সেই মুকলিত এটা বাঘ আছে বন বিভাগ ইমান অকমান্য বন বিভাগ তেওঁলোকে আকৌ জখলা এটা ফিটিং কৰিছে জখলা দুটা ফিটিং কৰিছে কৈ শিমল গছৰ ওপৰত উঠি তেওঁলোকে বাঘ ধৰিব জখলা ফিটিং কৰোঁতে 1টা বজাৰ পৰা ফিটিং কৰি কৰি এতিয়া সন্ধিয়া 6টা বাজিল সন্ধিয়া হ'ল এতিয়া তেওঁলোকে কেনেকৈ কি প্ৰচেছত বাঘ ধৰিব সেইটো তেওঁলোকে বুজি পাব এইফালে য'ত বাঘ আছে বাঘৰ ওচৰতে আপোনাৰ শিমলুজোপা সেইটো কোনো কাৰণত উঠাব নোৱাৰে উঠালেই বাঘে গম পাব এতিয়া এতিয়া বন বিভাগে কেনেকৈ বাঘ ধৰিব এতিয়াতো সিদ্ধান্ত একো নাই কেনেকৈ ধৰে দেখিছোঁ ইয়াৰ পৰা জখলা লৈ গৈছে জখলা আমিয়ে নিছোঁ নি থৈ আহিলোঁগৈ বাৰু জেগাত থৈ আহিছোঁ ছুপাৰ প্ৰাইমত এইখিনিতে সময় বাণিজ্যিক বিৰতিৰ এইটো মাইথান ষ্টিল নহয় অ ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টিল নাথল অৱস্থা হৈছে বিশ্বনাথ পাখি
বহুত অসুবিধা হৈছে। এটা বহুত কাষ্টমাৰৰ পৰা ফোন আহি আছে আৰু মানুহক মানে ডেলিভাৰী দিব পৰা নাই টাইমত, বহুত মানে কৈ আছে কেতিয়া দিব কেতিয়া দিব, কিন্তু কাৰেণ্টৰ কাৰণে ইমানেই প্ৰব্লেম হৈছে। গতিকে এ এছ চিবিক মই মানে অনুৰোধ জনাইছোঁ সোনকালে যে তেওঁলোকে কাৰেণ্টটোৰ ব্যৱস্থা কৰি দিয়ক। বিগত তিনিদিনে বিকল হৈ আছে বিশ্বনাথ চাৰিআলিৰ পাৱাৰ হাউচ। ইফালে শক্তি বিভাগৰ বিৰুদ্ধে প্ৰতিবাদলৈ ওলাই আহিল জামুগুৰিহাটৰ ডৌকা চাপৰি গাঁৱৰ ৰাইজ। গাঁওখনত কাৰেণ্ট থাকে যদিও কম ভল্টেজৰ বাবে গাঁওবাসীয়ে চলাব নোৱাৰে বৈদ্যুতিক ফেন। ভল্টেজ সম্পূৰ্ণ কম, যাৰ ফলত আমাৰ ল'ৰা ছোৱালীয়ে পঢ়িব পৰা নাই, ফেন চেন চলাব পৰা নাই। আজি মানুহখিনিয়ে ৰিফ্ৰিজাৰেটৰ হওক বা টিভি হওক ভাল ধৰণে চলাব পৰা নাই, এনেকুৱাৰ ফলত আমাৰ তাৰমানে ইলেক্ট্ৰিকেল সামগ্ৰীবিলাকো নষ্ট হৈছে। বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকা আৰু ৰঙাপৰাৰ পৰা ধনেশ্বৰ কলিতা, News18 অসম নৰ্থইষ্ট। এখন যুদ্ধ, যিখন যুদ্ধ আৰম্ভ হৈছিল ফেব্ৰুৱাৰী 2022 চনত, আজিৰ তাৰিখত সেই যুদ্ধখনে 885 দিনত ভৰি দিলে। যুদ্ধৰ পৰিসমাপ্তি ঘটনাই আজিৰ দিনটোতো ৰাছিয়াৰ আক্ৰমণত ইউক্ৰেইনত এগৰাকী 10 বছৰীয়া শিশু আঘাতপ্ৰাপ্ত হৈছে। হয়, আমি ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধৰ কথা পাতি আছোঁ। যুদ্ধ আৰম্ভ হোৱাৰ পিছত অৰ্থাৎ ফেব্ৰুৱাৰী 24, 2022 পিছত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ৰাছিয়া ভ্ৰমণ কৰিলে। এতিয়া প্ৰাসংগিক প্ৰশ্নটো, ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে ইউক্ৰেইন ভ্ৰমণ কৰাৰ পৰিকল্পনা কৰি আছে নেকি? নমস্কাৰ প্ৰিয় দৰ্শক, সকলোকে স্বাগতম জনাইছোঁ, মই পাৰ্থ বৰা। প্ৰিয় দৰ্শক, ভাৰতবৰ্ষৰ কূটনীতিত পৰিৱৰ্তন ঘটিছে। আজিৰ তাৰিখত ভাৰতবৰ্ষই কূটনীতিৰ যোগেদি সমগ্ৰ বিশ্বত প্ৰভাৱ বিস্তাৰ কৰিবলৈ সক্ষম হৈছে আৰু এই কূটনীতিৰ অংশ বিশেষ হিচাপেই ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে যোৱা জুলাইৰ 6 আৰু 7 তাৰিখে ৰাছিয়া ভ্ৰমণলৈ গৈছিল। দুদিনীয়া ভ্ৰমণসূচীৰে তেওঁ ৰাছিয়ালৈ গৈছিল আৰু ৰাছিয়াৰ যিগৰাকী ৰাষ্ট্ৰপতি পুটিন, ভ্লাডিমিৰ পুটিনক যুদ্ধ বন্ধ কৰিবলৈ আহ্বান জনাইছিল। আৰু সংবাদ শিৰোনাম দখল কৰা আন এক বাতৰি হৈছে, যি সময়ত ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে পুটিনৰ সৈতে আলোচনাত মিলিত হৈ আছিলে, সেই সময়তে ৰাছিয়াই আকাশমাৰ্গেৰে ইউক্ৰেইনত আক্ৰমণ কৰিছিল, যি আক্ৰমণত 37 জন লোক নিহত হৈছিল আৰু সেই নিহতসকলৰ মাজত আছিলে কিছু শিশু। কাৰণ সেই যি আক্ৰমণ, সেই আক্ৰমণত ৰাছিয়াই লক্ষ্য কৰি লৈছিলে এখন শিশুৰ চিকিৎসালয় আৰু চিকিৎসাধীন হৈ থকা শিশু এই যি আক্ৰমণ, এই আক্ৰমণত মৃত্যু হৈছিল। মোদীৰ এই ৰাছিয়া ভ্ৰমণৰ সৰ্বত্ৰ সমালোচনা হোৱা পৰিলক্ষিত হৈছিল, বিশেষকৈ যিসমূহ পশ্চিমৰ দেশ সেইসমূহে সমালোচনা কৰা পৰিলক্ষিত হৈছিল। ভাৰতৰ বন্ধু ৰাষ্ট্ৰ মাৰ্কিন যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰীয় নিৰাপত্তা উপদেষ্টা জেক চুলিভানেও ভাৰতবৰ্ষৰ এই ভ্ৰমণক সমালোচনা কৰিছিল। তেওঁলোকে কৈছিলে যি সময়ত ৰাছিয়াই ইউক্ৰেইনত লাখ লাখ মানুহ নিহত কৰিছে, ৰাছিয়াৰ আক্ৰমণত নিহত হৈছে, সেই সময়ত ভাৰতৰ ৰাছিয়া ভ্ৰমণ নিৰানেপেৰা বৰষুণৰ বাবে দিল্লীত ভয়ংকৰ কৃত্ৰিম বান। কৃত্ৰিম বানত বুৰ গৈছে দিল্লীৰ বিভিন্ন অঞ্চল, প্ৰায় সকলো ৰাজপথ এতিয়া কৃত্ৰিম বানৰ কবলত। কৃত্ৰিম বানত বুৰিছে মানসিং ৰোড, পুৰণি ৰাজিন্দৰ নগৰ, দিল্লী এইমছৰ চৌহদতো সৃষ্টি হৈছে ভয়ংকৰ কৃত্ৰিম বান। এয়া দিল্লীৰ দৃশ্য, নিৰানেপেৰা বৰষুণ আৰু যাৰ ফলত দিল্লীত কৃত্ৰিম বানৰ এয়া ভয়ংকৰ ৰূপ। কৃত্ৰিম বানত বুৰ গৈছে দিল্লীৰ প্ৰায় সকলো ৰাজপথ, কৃত্ৰিম বানত বুৰিছে মানসিং ৰোড, পুৰণি ৰাজিন্দৰ নগৰ, দিল্লী এইমছৰ চৌহদতো সৃষ্টি হৈছে কৃত্ৰিম বান। পানী ফালি ফালি আগবাঢ়িবলগীয়া হৈছে প্ৰতিখন বাহন। এইবাৰ জালুকবাৰী আৰক্ষীৰ অভিযানত উৎখাত হৈছে সুৰাৰ ঘাটি। পাণ্ডুত থকা সুৰাৰ ঘাটিত চলে আৰক্ষীৰ অভিযান। ঘাটিটোৰ পৰা 40 কুইণ্টলতকৈ অধিক সুৰা জব্দ কৰা হৈছে। অভিযানত 4 জনক আটক কৰে জালুকবাৰী আৰক্ষীয়ে। সুৰাৰ ঘাটি উৎখাত হৈছে জালুকবাৰী আৰক্ষীৰ অভিযানত। পাণ্ডুত থকা সুৰাৰ ঘাটিত চলে আৰক্ষীৰ এই অভিযান। ঘাটিটোৰ পৰা 40 কুইণ্টলতকৈ অধিক সুৰা জব্দ কৰা হয়। অভিযানত 4 জনক আটক কৰে জালুকবাৰী আৰক্ষীয়ে।
হদিয়ার 12 বছৰীয়া কিশোৰক অপহৰণ কৰি হত্যাৰ ঘটনাক কেন্দ্ৰ কৰি অসম অৰুণাচল সীমান্তত উত্তপ্ত পৰিস্থিতি হত্যাকাৰীক ফাঁসিৰ দাবীত পথ অৱৰোধ কৰি প্ৰতিবাদ সাব্যস্ত কৰে সদৌহম গুৰখা ছাত্ৰ সন্থাৰ লগতে স্থানীয় লোকে অপহৰণৰ 10 দিন পিছত অৰুণাচলৰ কালিখোলাত গাতত পুতি থোৱা অৱস্থাত উদ্ধাৰ হ'ল ৰোহিত বাহাদুৰ ছেত্ৰীৰ মৃতদেহ অসমৰ প্ৰতিটো গেটত কিন্তু জুই জ্বলিব দহ দিনে অপহৃত কিশোৰৰ অৱশেষত ওলাল মৃতদেহ গাত খানি উদ্ধাৰ কৰা হ'ল 12 বছৰীয়া কিশোৰৰ মৃতদেহ অপহৃত কিশোৰৰ হত্যাক কেন্দ্ৰ কৰি সদিয়াত তীব্ৰ চাঞ্চল্য কিশোৰ অপহৰণ হত্যাক লৈ অৰুণাচলৰ ডিৰাক গেটত উত্তাল প্ৰতিবাদ দোষীৰ ফাঁসিৰ দাবীত ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ শ শ পুৰুষ মহিলাৰ অপহৰণৰ 10 দিনৰ পিছত উদ্ধাৰ হ'ল অৰুণাচলত অপহৃত কিশোৰ ৰোহিত বাহাদুৰ ছেত্ৰীৰ মৃতদেহ অৰুণাচলৰ কালিখোলাত উদ্ধাৰ 12 বছৰীয়া ৰোহিত ছেত্ৰীৰ মৃতদেহ অপহৰণ হোৱা স্থানৰ পৰা প্ৰায় 800 মিটাৰ দূৰৈত গাঁতত পুতি থোৱা অৱস্থাত আৰক্ষীয়ে উদ্ধাৰ কৰে কিশোৰজনৰ মৃতদেহ মঙলবাৰে গ্ৰেপ্তাৰ হোৱা নজাছু তামাই আৰু গোবিন তামাং নামৰ দুই অপহৰণকাৰী স্বীকাৰোক্তিৰ ভিত্তিত বুধবাৰে পুৱতি নিশা গাঁতৰ পৰা খান্দি উলিয়ালে ছাত্ৰজনৰ মৃতদেহ অপহৰণ কৰা দিনাই ছাত্ৰজনক হত্যা কৰাৰ সন্দেহ কৰিছে আৰক্ষীয়ে উল্লেখ্য যে 22 জুলাইত সদিয়া সোনপুৰা উদয়পুৰ গাঁৱৰ নৰ বাহাদুৰ ছেত্ৰীৰ পুত্ৰ ৰোহিত বাহাদুৰ ছেত্ৰীক অপহৰণ কৰিছিল দুৰ্বৃত্তই বিদ্যালয়ৰ পৰা ঘৰলৈ উভতাৰ পথত কিশোৰজনক অপহৰণ কৰিছিল দুৰ্বৃত্তই অৰুণাচলৰ 8 মাইলৰ পৰা অপহৰণ কৰিছিল কিশোৰজনক ছাত্ৰজনৰ মুক্তিপণৰ বাবদ পিতৃক ফোনযোগে 25 লাখ টকা দাবী কৰিছিল অপহৰণকাৰীয়ে কৰ্মসূত্ৰে পৰিয়ালৰ সৈতে অৰুণাচলত বাস কৰে নৰ বাহাদুৰ ছেত্ৰীয়ে ইতিমধ্যে ৰোহিতৰ মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ ব্যৱস্থা কৰিছে আৰক্ষীয়ে ৰোহিতৰ মৃতদেহ উদ্ধাৰৰ পাছতেই অঞ্চলটো সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্যৰ দোষীক কঠোৰৰ পৰা কঠোৰতম শাস্তিৰ দাবী জনাইছে পৰিয়ালৰ লগতে গোৰ্খা ছাত্ৰ সন্থাৰ লগতে শ শ পুৰুষ মহিলাই দুৰ্ভগীয়া পৰিয়ালটোক 50 লাখ টকা ক্ষতিপূৰণৰ দাবী জনাইছে প্ৰতিবাদকাৰীয়ে সেই হত্যাকাৰীক অতি শীঘ্ৰে ফাষ্টেক আদালতত নি তেওঁলোকক ফাঁসি কঠোৰতম কঠোৰ শাস্তি ফাঁসি দিব লাগে লগতে আমাৰ যি মিত্ৰ ছাত্ৰগৰাকী আছে ছাত্ৰগৰাকীৰ পৰিয়ালক আমাৰ একালীনভাৱে যি আৰ্থিক সাহাৰ্য 50 লাখ টকা অৰুণাচল চৰকাৰে প্ৰশাসনে দিবলৈ আমি দাবী জনাইছোঁ অসমৰ প্ৰতিটো গেটত কিন্তু জুই জ্বলিব কি বান্দৰদোৱা কি জয়ৰামপুৰ কি চৰাইদেউ প্ৰতিখন ঠায়ে ঠায়ে কিন্তু প্ৰতিবাদ হ'ব আৰু এই প্ৰতিবাদ এক ঐক্যবদ্ধ এক সংগ্ৰাম হ'ব ডিগবৈৰ পৰা ৰীণা কাকতি গগৈ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট অৱশেষত পৰিয়ালে চমজি ল'লে 12 বছৰীয়া ৰোহিতৰ মৃতদেহ পুৱতি নিশা উদ্ধাৰ হৈছিল অপহৃত ৰোহিত ছেত্ৰীৰ মৃতদেহ অপহৰণকাৰীয়ে গাত খান্দি পুতি থৈছিল ৰোহিতৰ মৃতদেহটো মৃতদেহ উদ্ধাৰ কৰি সম্পন্ন কৰা হয় মৰণোত্তৰ পৰীক্ষা মৰণোত্তৰ পৰীক্ষাৰ অন্তত পৰিয়ালক চমজাই দিয়ে এই মৃতদেহটো UPSC খাৰিজ কৰে বিতৰ্কিত IAS বিষয়া পূজা খেৰকাৰৰ পদবী ভৱিষ্যতে UPSCৰ কোনো পৰীক্ষা দিব নোৱাৰিব পূজাই লোকসেৱা আয়োগৰ পৰীক্ষাত অনিয়মেৰে অৱতীৰ্ণ হৈছিল খেৰকাৰ ভুৱা চাৰ্টিফিকেট লৈ অৱতীৰ্ণ হৈছিল UPSC পৰীক্ষাত এতিয়া আনুষ্ঠানিকভাৱে UPSCয়ে খাৰিজ কৰিলে বিতৰ্কিত IAS বিষয়া পূজা খেৰকাৰৰ পদবী ভৱিষ্যতে UPSCৰ কোনো পৰীক্ষা দিব নোৱাৰিব পূজা খেৰকাৰে Top headlines.